কুশল কোঁৱৰক চিনি নাপায় দেশৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে। 1942ৰ ভাৰত ত্যাগ আন্দোলনৰ স্বাধীনতা সেনানীগৰাকীৰ প্ৰতিচ্ছবিক লৈ চৰম বিভ্ৰান্তি। সিপাহী বিদ্রোহৰ শহীদ পীৰ আলী খান বুলি বিজ্ঞাপনত ভুলবশত লগালে কুশল কোঁৱৰৰ প্ৰতিচ্ছবি। যদিহে বিশ্বাস হোৱা নাই তেন্তে এই দৃশ্য চাওক। 1857 চনৰ সিপাহী বিদ্রোহৰ শহীদ বিহাৰৰ পীৰ আলী খানৰ মৃত্যুতিথি উপলক্ষে শ্ৰদ্ধাঞ্জলি জনাই দেশৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ে প্ৰকাশ কৰিছে এই বিজ্ঞাপন। কিন্তু শহীদ পীৰ আলী খানৰ প্ৰতিচ্ছবিৰ সলনি স্থান পালে শহীদ কুশল কোঁৱৰৰ ছবিয়ে। সামাজিক মাধ্যমত তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ এনে দায়িত্বজ্ঞানহীন কাণ্ড দেখি ক্ষুব্ধ শ্বহীদজনাৰ পৰিয়ালবৰ্গ। স্বদেশৰ স্বাধীনতাৰ বাবে ব্ৰিটিছে ফাঁচী কাঠত ওলমোৱা কুশল কোঁৱৰক লৈ এনে বিভ্ৰান্তিত লজ্জিত আৰু অপমানবোধ কৰিছে শ্বহীদজনাৰ নাতিয়ে। অতি দুখজনক, আমি পৰিয়ালে অতি দুখ পাইছোঁ আৰু তেখেতলোকে জনাটো ভাল। এজন 1942 চনৰ ভাৰত ত্যাগ আন্দোলনত যোৰহাট জেলত মানে ককাক ফাঁচি দিছিলে আৰু ককাৰ ফটোখন আহি পিনি পীৰ আলী খানৰ মৃত্যুতিথি পাতিলে। তেখেতলোকে অতি, মই ভাবোঁ, এজন ভাৰতীয় শ্বহীদক একদম অপমান কৰিছে বুলি আমি ভাবোঁ। এই ক্ষেত্ৰত বিভাগটোৰ পৰা অচিৰেই স্পষ্টীকৰণো দাবী কৰিলে পৰিয়ালবৰ্গই। শ্বহীদ কুশল কোঁৱৰ কোন হয় প্ৰকৃততে সেইটো জানি ল'ব লাগিছিলে আৰু পীৰ আলী খান কোন হয় সেইটো সমগ্ৰ ৰাইজে জানি ল'ব লাগিছিলে। তাৰ সেই জনাৰ পাছত তেতিয়া ফটোখন আৰি কিবা মৃত্যুতিথি পতাটো বিচাৰোঁ, কিন্তু দ্বিতীয়তে বা আৰু ভৱিষ্যতে এইখিনি যাতে কেতিয়াও ভুল নহয়। দুয়োজনেই দেশৰ কাৰণে শ্বহীদ হোৱা ব্যক্তি, গতিকে কোনজন পীৰ আলী খান বা কোনজন শ্বহীদ কুশল কোঁৱৰ হয় তেখেতসকলে সেই ন্যূনতম জ্ঞানটো তেখেতসকলৰ অভাৱ। গতিকে আমি ধনী মহকুমাৰ চুতীয়া ছাত্ৰ সন্থা, আমি ধনীবাসী হিচাপে এই বিষয়টো আমি লজ্জাবোধ কৰিছোঁ আৰু আমি দাবী উত্থাপন কৰিছোঁ যাতে তেখেতসকলে এনেধৰণৰ ভুলসমূহ যাতে পুনৰবাৰ নকৰে। তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ এনে কাণ্ড দুয়োজন শ্বহীদৰ প্ৰতি চৰম অপমানজনক নহয়নে? ভৱিষ্যতে এনে ভুলৰ পৰা বিভাগটোৱে শিক্ষা ল'বনে, সেয়াও হ'ব গুৰুত্বপূৰ্ণ। সৰুপথাৰৰ পৰা নবীন বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।